গাইজ, আপোনালোকে কেনেকুৱা আছে? আশা কৰোঁ আপোনালোকে ভালে আছে। চ' মই আজি চুলি কালাৰ কৰাব লৈছোঁ, কিন্তু অৱস্থা দেখিছে কাৰেণ্ট চাৰেণ্ট নাই, সেইকাৰণে চাওক বিচনী দি শুকাবলগীয়া হৈছে। মই মানে চুলি ধুইছিলোঁ কিন্তু এতিয়া শুকাবলৈ দিগদাৰ হৈছে। মই ঘৰতে মাতিছোঁ বা এজনীক আৰু ভণ্টি এজনীক, তেওঁ মোক কালাৰ কৰিব আৰু লগতে হেল্প কৰিছে তাই। তোমাৰ নামটো কি আছিলে? মিকু। লগতে মিকুৱে হেল্প কৰিব। চ' এইটোৰে মই আজি ব্লগ বনাম, ঠিক আছে? আপোনালোকে চাই থাকিব। হেল্ল', চ' অলৰেডি ডেস্ক্ৰিপশ্যনটো দিলোৱে আজি কি কৰাব লৈছোঁ, আজি হাইলাইট কৰাব লৈছোঁ। কিন্তু কথাটো এইটো হ'ল যে কাৰ্ফিউ কাৰণে মানে এনেকুৱা হ'ল অৱস্থা যে পাৰ্লাৰ যাব নোৱাৰিলোঁ। সেইটো কাৰণে মই মুন্নিবাক ঘৰত মাতিলোঁ। মুন্নিবা পাৰ্লাৰ আছে লিটুবাৰীত, এলিগেন্স বুলি। আশা কৰোঁ আপোনালোকে যিও কাম থাকক হেয়াৰ ফেচ তাতে গৈ কৰাব। তেওঁ বহুত ভালকৈ কাম কৰে আৰু তেওঁ ঘৰতো চাৰ্ভিচ দিয়ে। যেনেকৈ মই আজি মাতিলোঁ সেনেকৈ আপোনালোকেও মাতিব পাৰিব, আৰু তেতিয়া তেওঁ আহি ঘৰতে চাৰ্ভিচ দিব, ঠিক আছে? গাইজ, অৱস্থা সেয়া দেখিছে। তলৰ পাৰ্টটো মই মানে হাইলাইট কৰাম গোটেইখিনি, এইটো তলৰ পাৰ্টটো। সেইটো কাৰণে এনেকৈ ব্যৱস্থা কৰি ল'বলগীয়া হৈছে। এইটো পাৰ্টটো এতিয়া ব্লিচ কৰিব, তাৰপিছত কালাৰ হৈ যাব এইটো ব্ৰাউন কালাৰ। অলৰেডি দেখিছে মোৰ এইডোখৰ আছে কালাৰ, কিন্তু মই ভাবিছোঁ তলৰ পাৰ্টকেইটা গোটেইটো কৰাই দিওঁ, সেইটো কাৰণে এই তলৰ পাৰ্টকেইটা হ'ব এতিয়া। এয়া এইটো ফাৰ্ষ্ট ষ্টেপ হয়। প্ৰথম ষ্টেপত কি কৰিছে, চুলিটো ব্লিচ কৰি লৈছে। এনেইটো এনেকৈ অকণমান দেৰি থ'ব, তাৰপিছত ৰং লগালে মানে কি হ'ব, কালাৰটো ডাইৰেক্টলি ধৰি যাব, বেছি দেৰি ৰখিবলগীয়া নহ'ব। আমাৰ ৰৰিয়াত এনে কাৰেণ্ট নাই, কাৰেণ্ট নোহোৱাত মানে ড্ৰাই কৰিব পৰা নাই। এয়া দেখিছে বিচনী বা পিচি পিচি শুকাবলগীয়া হৈছে। ব্লিচ কৰাৰ পাছত চুলিটো আমি ধুই ল'লোঁ, আৰু ধোৱাৰ পিছত এতিয়া ড্ৰাই কৰিবলৈ ইমান যত্ন ল'বলগীয়া হৈছে, উপায়টো নাই। হাইলাইট কৰি যিহেতু ভাবিছোঁ, ত' এইবোৰ কষ্ট কৰিবই লাগিব, হয় নাই? আৰু সেইটো কাৰণে চাৰ্জ ওলোৱা হৈছেগৈ, কেলেকি বহুত টাইম লাইট নাই, কাৰেণ্ট নাই। ত' এইটোৱে আমি ব্যৱস্থা কৰিছোঁ আজি। ফেন দি শুকাইছোঁ আৰু, ক'ৰবাত দেখিছেনে এনেকৈ? মোৰতো নাই লগা যে ক'ৰবাত দেখিছে, হ'ব দিয়ক মোকে চাই লগা যে। অলমষ্ট আধা ঘণ্টাই হ'বলৈ হ'ল, মোৰ চুলিটো ইমানেই ডাঠ, সেইটো মানে শুকাবলৈ নামে লোৱা নাই। এতিয়া মোৰ মুন্নিবাক সুধোঁ যে কেনেকুৱা লাগিছে। মুন্নিবা, আপোনাক কেনেকুৱা লাগিছে মোৰ ঘৰ আহি? আহিছোঁ সেইটো কাৰণে মানে মোৰো বৰ লাগি গৈছে মানে বিচনী, এইখন কামত আহিছে দেই। অলমষ্ট শুকালে চুলিটো, চাওক শুকোৱা যেন লাগিছেনে, মোৰতো লাগিছে। শুকালে বাৰু হ'ব, মই আপোনাক দেখাই থাকিম আৰু নেক্সট কি ষ্টেপ কৰিব, তাৰপিছত ফাইনেল কালাৰটো মই আপোনাক দেখাম, ঠিক আছে? চুলি ভালকৈ শুকোৱাৰ পাছত এয়া মোৰ চুলিত কালাৰ লগোৱা হৈছে। এনেকৈ ব্ৰাছ ইউজ কৰি কালাৰ কৰি দিছে। মই একচুৱেলি অকল ওপৰৰ পাৰ্টটো কালাৰ কৰাব বিচাৰিছোঁ, চ' এনেকৈ ভিতৰৰ পাৰ্টটো ইমান কৰা নাই, অকল ওপৰৰ লেয়াৰটোহে বেছি গুৰুত্ব দিছে। এনেকৈ হেয়াৰৰ মাছাজো হৈছে, চাওক কালাৰ লগোৱাৰ পাছত এনেকৈ ৰেপ কৰি থোৱা হৈছে। এটলিষ্ট অকণমান টাইম ৰখিব লাগিব, মানে একজেক্টলি কিমান মিনিট ক'ব নোৱাৰিম। কেলেকি মোৰ চুলি টাইপটো অলপ বেলেগ হয়, কালাৰ অকণ লাগিবলৈও দিগদাৰ। ঠিক আছে, হ'ব, কালাৰ হোৱাৰ পাছত মই আপোনালোকক দেখাম। যিহেতু ঘৰতে সব ব্যৱস্থা কৰিছোঁ, এয়া বাহিৰতে এনেকৈ বাকেট আৰু মগৰ হেল্পত চুলিটো বাহিৰতে ধুইছোঁ, মানে বাথৰুমত ধুলে বেছি কম্পেক্ট হৈ যায় ন, সেইটো কাৰণে নেচাৰৰ লগত আৰামছে মানে নেচাৰৰ হাৱা খাই মেলি এনেকৈ হেয়াৰ ৱাশ্ব কৰোৱা হৈছিলে। লকডাউনৰ টাইমত ঘৰতে আমি পাৰ্লাৰ পাৰ্ট টাইমত ষ্টাৰ্ট কৰোঁ, আজি সময়ে এয়া চব ইমান ভাল লাগে, এনেকৈ ঘৰৰ এটাও বেলেগ পৰিৱেশ। এয়া মোৰ ফাইনেল ৰিজাল্ট চুলি শুকোৱাৰ পাছত, আপোনালোকৰ কেনেকুৱা লাগিছে দেখি? গাইজ, মোৰ কালাৰটোতো দেখিলেই চাগে, এয়া চাওক।
তলফালে মানে ভিতরফালে ইমান কালার হওয়া নাছিল, তলফালে করেছিল, কালারটা ফটোটা ভালকে দেখিছে আপনাদের। সো এয়াই আজি ব্লগ, ইয়াতে বেশি কামো নিদিও। ওকে বাই বাই, আকৌ লগ পাম। এনেই মানে কি হয়েছে, ব্লগটোতো বনাবলৈ বহুত থাকে কিন্তু মোৰে সময় নহয়ছে। সময় হলে মই বনাম, বিকজ এতিয়া মোৰ মন কৰিছোঁ যে এমাহ হ'ল আৰু মই ব্লগ দিয়া নাই। আৰু সঁচাই মানে যিমান ইজি ভাবিছোঁ সিমান ইজি নহয়, অকণমান কিন্তু চব কামতে মেহনত কৰিব লাগে, সেইটোতো হয়। বিনা মেহনতত একো হাচিল নহয়। চ' চেষ্টা কৰিম যে সদায় এটলিষ্ট এসপ্তাহত এটা ব্লগটোতো দিওঁ, যিহেতু মোৰ বহুত বিজি শ্বেডিউল, মই নোৱাৰিছোঁ। যিমানটো পাৰিম মই সিমানটো আপোনালোকক মোৰ লাইফৰ কথা কি হৈছে সেইটো দেখাবলৈ চেষ্টা কৰিম। ঠিক আছে, বাই বাই এভৰিৱান, লটছ অফ লাভ।